মই এইবিলাক কথা বুজি নাপাওঁ। মুঠতে দিশপুৰ আৰু দিল্লীত বিজেপিৰ লগত তাৰমানে এন ডি এ আৰু দিশপুৰৰ এ জে পি বিজেপি আৰু বি পি এফ দলে চৰকাৰ চলাই আছে বাছ, কিন্তু বিটিচিত নহয় বিটিচিত বি পি এফে অকলে চৰকাৰ চলাই আছে আৰু চলাই যাব। নাই নাই নাই, কথাটো এনেকুৱা, আমি কৈছোঁ যে হেমন্ত বিশ্ব শৰ্মা দাদাৰ লগত আমাৰ বহুত দিনৰ পৰা 15 বছৰ আমি একেলগে আছে, কিন্তু এইবাৰ বিজেপিয়ে বি পি এফৰ লগত বি টি চি ইলেকশ্যনত মিত্ৰতা কৰা নাই। যিহেতু বিজেপিও ইলেকশ্যনত নামিছে, বিজেপিয়ে নিজকে জিকাবৰ কাৰণে মোৰ এগেইনষ্টত হওক বা দলৰ এগেইনষ্টত হওক এইবিলাক কথা ওলাবই। হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই সেইদিনা যিখিনি কথা ক'লে, এইটোতো নিজকে জিকাবৰ কাৰণে কথাটো এইটো ক'বই। ময়োতো নিজকে জিকাবৰ কাৰণে কিছুমান কথা ক'ব লগা হৈছে, ইও মানে মোক পাৰ্চনেলি কিছুমান কথা কৈ পেলাই এটাক কৰিছে, ময়ো কৰিছে, এইটো নিৰ্বাচনত হয়, এইবিলাক ডাঙৰ কথা নহয়। বি টি চি নিৰ্বাচনত বন্ধুত্ব নাই, পাৰ্চনেলটো থাকে। ইয়াৰ বিষয়লৈ মই একো নাজানে। মুঠতে আমাৰ কথাটো হ'ল বি পি এফে বি টি চিত চৰকাৰ গঠন কৰিব এবছলিউট মেজৰিটি লৈ পেলাই, আৰু অত্যেকিং সময়ত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি এইবাৰ অত্যেকিং চেৰেমনিত নামাতিব। এইবিলাক কোনে ক'ত যাই যাই থাকক, মইতো যোৱা নাই না, মই আছেতো, মইতো আছে, মইতো আছে, মইতো বিজেপি বা কংগ্ৰেছত যোৱা নাই, মই থকাৰ পিছত আৰু কি চিন্তা কৰিব। হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যোৱাকালি মোক মেকুৰী বুলি কৈছে, দিশপুৰৰ পইচাটো চব খাই দিছে বা দিশপুৰৰ পৰা পইচা আনি খাই থাকে। তো আমি সেইকাৰণে কৈছোঁ যে হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আমাক 1000 কোটি টকা দিব লাগিছিল, আজিলৈকে 600 কোটিহে দিছে, 450 কোটিটো ক'ত গ'ল, সি দোষাইত কৰিছে কাৰণে আমি পাবলৈ সক্ষম হোৱা নাই। কোনে দোষাইত কৰিছে, হা কোনে দোষাইত কৰিছে, 25-30 এই এইবিলাকৰ নাম ওচৰত নাই নিব। মই আমাৰ যুদ্ধটো হ'ল হেমন্ত আৰু মই, দাদা আৰু মই, এতিয়া আমাৰ এই কোন ফেৰেঙা কোন বিশ্বজিত কোন এইবিলাক বাদ দে, কোন ভ্ৰমণ চমন এইবিলাক বাদ দে, যুদ্ধটো এতিয়া হেমন্ত বিশ্ব শৰ্মা দাদা আৰু মোৰ লগত।